নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ এটা বিশেষ টপিক লৈ আহিছোঁ। বৰ্তমান কৰ্মক্ষেত্ৰৰ পৰা ঘৰলৈ উভতি আহি আছোঁ আৰু হঠাতে ভাবিলোঁ দৰকাৰী খবৰটো সকলোৱে জনাটো অতিকৈ আৱশ্যক। যথেষ্ট ভাল লাগিছে যে আজি ভাৰত চৰকাৰে জম্মু কাশ্মীৰ ওপৰত থকা আৰ্টিকল 372 ইতিমধ্যে আঁতৰাই দিছে। যিসকলে আৰ্টিকল 370 বিষয়ে নাজানে তেওঁলোকক চমুকৈ কৈ থ'ব বিচাৰোঁ যে আৰ্টিকল 370 হৈছে জম্মু এণ্ড কাশ্মীৰৰ ওপৰত থকা এটা স্পেচিয়েল প্ৰভিজন, আৰু সেই স্পেচিয়েল প্ৰভিজনত বহুতখিনি কথা আছে। ইমান দীঘলীয়া কথালৈ আমি নাযাওঁ। তাৰ ভিতৰত কেইটামান কথা হ'ল যেনে কোনো বহিৰাগত মানুহে তাত মাটি কিনিব নোৱাৰিব, স্থায়ী সম্পত্তি কিনা বেচা কৰিব নোৱাৰিব বা ক্ৰয় কৰিব নোৱাৰিব, আৰু তাৰ উপৰিও স্পেচিয়েল প্ৰভিজনৰ অন্তৰ্গত জম্মু কাশ্মীৰৰ বাবে ভাৰতীয় সংবিধানৰ উপৰি তেওঁলোকৰ নিজা সংবিধান আছিলে, নিজা পতাকা আছিলে, আৰু তেওঁলোকৰ বহুতখিনি ইণ্টাৰনেল মেটাৰত পোনপটীয়াভাৱে ভাৰত চৰকাৰৰ কোনো হাত নাছিলে। যিখন জম্মু এণ্ড কাশ্মীৰৰ লেজিছলেচাৰ আছিলে তেওঁলোকৰ পৰামৰ্শ বা তেওঁলোকৰ লগত সহমৰ্মিতাতহে যিকোনো সিদ্ধান্তত উপনীত হ'ব পৰা হৈছিলে। গতিকে সেইখন এতিয়া উঠাই দিয়া হৈছে, গতিকে সেইটো এটা যথেষ্টভাৱে ভাল খবৰ। কোনেও এইটো ভিডিঅ'টো পলিটিকেলি ল'ব নালাগে, আমি পলিটিকেলি ডিছকাছ কৰা নাই, আমি এজ এ ষ্টুডেণ্ট পইণ্ট অফ ভিউ নলেজৰ বাবে আমি ডিছকাছ কৰিছোঁ। মাজতে কৈ থওঁ, ছৰি ফৰ দ্য বেকগ্ৰাউণ্ড নইজ, মই আহি থকাত বাটতে ভিডিঅ'টো কৰিলোঁ। আৰু যিহেতু 370 এই আঁতৰাবৰ বাবে বিশেষ ধৰণৰ কোনো এক্টৰ প্ৰয়োজন নাই, কাৰণ যিটো 370 এক্ট আছিলে সেই এক্টতে উল্লেখ আছিলে যে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই যিকোনো সময়তে এটা প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰৰ সহায়ত এই 370 ৰদ কৰিব পাৰে। গতিকে ঠিক তেনেধৰণে এতিয়াও প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই বিশেষ প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰৰ সহায়ত 372 ৰদ কৰিছে। অৱশ্যে এটা কথা যে তাত জম্মু এণ্ড কাশ্মীৰ যিখন লোকেল গভৰ্ণমেণ্ট, লোকেল গভৰ্ণমেণ্টৰ লগত আলোচনাৰ সহমৰ্মিতাত এই সিদ্ধান্তটোত উপনীত হৈছে। বহুতে ক'ব বিচাৰে যে এইটো ক্ষেত্ৰত স্পেচিয়েল কিবা এক্ট আহিব নেকি। য়েছ, এখন স্পেচিয়েল এক্ট আহিব। সেই স্পেচিয়েল এক্টখন অৱশ্যে 370 আৰ্টিকলটো আঁতৰোৱাৰ বাবে নহয়, সেই স্পেচিয়েল এক্টখন হ'ব জম্মু এণ্ড কাশ্মীৰক দুখন কেন্দ্ৰীয় শাসিত অঞ্চললৈ বিভক্ত কৰা হ'ব। এখন হ'ব জম্মু এণ্ড কাশ্মীৰ আৰু আনখন হ'ব লাডাখ। গতিকে আমাৰ দিল্লী, দমন এণ্ড ডিউ, পণ্ডিচেৰী এইবিলাকৰ দৰে ঠিক তেনেধৰণৰ এখন কেন্দ্ৰীয় শাসিত অঞ্চল হ'ব। এই দুখন নতুন কেন্দ্ৰীয় শাসিত অঞ্চল সংলগ্ন হ'ব ভাৰতৰ প্ৰদেশসমূহৰ লিষ্টত। তো কিহৰ কাৰণে ভাৰতৰ বাবে অতিকৈ ভাল খবৰ, কাৰণ আৰ্টিকল 370 যেতিয়া আঁতৰি যাব, তেতিয়া আশা কৰিব পাৰি যে জম্মু এণ্ড কাশ্মীৰে আগতকৈ বহুত পৰিমাণে নিজকে উন্নত ডেভেলপ কৰিব পাৰিব। ডেভেলপ কৰিব ইন দ্য চেন্স, যিহেতু তাত এতিয়ালৈকে বিশেষ ধৰণে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হোৱা নাছিলে তেওঁলোকৰ পলিচিৰ বাবে। তো এতিয়া নতুন নতুন ভাবিছোঁ এখন বাণিজ্য ক্ষেত্ৰসমূহ আগবাঢ়ি যাব আৰু জম্মু কাশ্মীৰৰ মানুহসকলেও ভাল পাব, তেওঁলোকৰ জনতাই ভাল পাব, নিজকে আৰ্থিকভাৱে আৰু অলপ সচল কৰিব। গতিকে ভাল লাগিছে জম্মু কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে এখন ভাৰত, যদিও জম্মু কাশ্মীৰ ভাৰতৰ লগত আছিলে, বহু ক্ষেত্ৰত ভাৰততকৈ কিছু পৃথক হৈ আছিলে। গতিকে এতিয়া ভাবিছোঁ এখন সুস্থ, সুঠাম আৰু সুন্দৰ ভাৰতবৰ্ষ আমাৰ বাবে ৰৈ আছে। আজিলৈ আহোঁ, ধন্যবাদ। লগতে সকলোৱে এটা অনুৰোধ, যিসকলে চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি ছাবস্ক্ৰাইব কৰক আৰু আশীৰ্বাদ দিয়ক কেনেধৰণে যাতে আপোনালোকলৈ আৰু নতুন নতুন খবৰ আনি দিব পাৰে।